हेलो एवरीवन, मैं सबिता डेका और आपनलोग सकलोके मोर यूट्यूब चेनेल आसामीज हेल्थ एंड फैशन ले स्वागत जानाइछो। आपनलोग बारो केने आसे? मयो भाले आसु। आमी इतिया एफाले गय आसु, आपनलोग देखाय थाकिम, आपनलोगे भिडिओटो चाइ थाकिब। মই আৰু মোৰ মানুহজন লগতে মোৰ ভাইটি আমি তিনিওটা এফালে গৈ আছো। আমি নগাঁও লৈ গৈছো, নগাঁও মেটাৰনিটিলে আৰু তাইক দেখাবলৈ গৈ আছো ডক্টৰ। ইফালে আমাৰ ভাইটি নগাঁও মেটাৰনিটি এখন হস্পিটেল আছে, নগাঁও মেটাৰনিটি নাৰ্ছিং হোম বুলি কয়। মই তাতে ট্ৰিটমেণ্ট কৰাই আছো আৰু আজি মোৰ চেক আপ এটা আছে, গতিকে আহি আছো। ফোন কৰিলোঁ, ডক্টৰ আছে বুলি গম পালোঁ। গুড নিউজ, গুড নিউজ। পামি আৰু এতিয়া বেছি সময় নাই, 10টা বাজিবলৈ হৈছে। মৰিগাঁৱৰ পৰা নগাঁৱলৈ যোৱা যিটো ৰাস্তা হয় তাৰ কাষে কাষে দেখিছেনে এইবিলাক গছৰ পুলি দিয়া আছে, এইবিলাক কৃষ্ণচূড়া পুলি ৰুই থৈছে আৰু দেখিবলৈ ইমান ধুনীয়া লাগিছে। এতিয়া খুব বেছি ফুলা নাই, কিন্তু যেতিয়া ফুলিব সঁচাকে মানুহে কিন্তু এবাৰ ৰৈ পেলাই আৰামছে চেলফি আৰু ফটো উঠি যাব পাৰিব। বহুত ধুনীয়া লাগিব এই ৰাস্তাখন যাবলৈ। কিন্তু যেতিয়া গোটেই গছকেইজোপা ডাঙৰ হ'ব আৰু ফুলিব তেতিয়া সঁচাই কিন্তু বহুত ধুনীয়া লাগিব দেই, নহয়নে বাৰু? আপোনালোকৰ ভাল লাগেনে কৃষ্ণচূড়া ফুল? মোৰ কিন্তু বহুত ভাল লাগে জানেনে, ইমান ধুনীয়াকৈ ৰঙা হৈ ফুলি থাকে। এতিয়া বাজিছে 10টা আৰু আমি পালোহি নগাঁও নাৰ্ছিং এণ্ড মেটাৰনিটি হোম। তাৰপিছত কি বা কৰিব লাগে আহকচোন বাৰু ভিতৰলৈ সোমাই যাওঁ। নো মাস্ক, নো এণ্ট্ৰি লিখি থৈছে। হস্পিটেলত আহি গম পালোঁ ৰিচিপশ্যনত যে ক'ভিড টেষ্ট কৰাটো কম্পালচৰি হয় পেচেণ্টৰ কাৰণে, আৰু যদি এটেণ্ডেণ্টজনেও ডক্টৰক ভিজিট কৰিব বিচাৰে তেন্তে তেওঁ কৰাব লাগিব। গতিকে মানুহজনে মোৰ আৰু তেওঁৰ এণ্ট্ৰিটো কৰাই ল'লে। এতিয়া তেওঁ বহি আছে, এয়া এতিয়া আহিব আৰু। অলপ অলপ ভয়ো লাগিছে। আপোনালোকৰ ভয় লাগেনে বাৰু ক'ভিড টেষ্ট কৰিবলৈ? ঠিক নাই নহয় কোন সময়ত পজিটিভ ওলায় আৰু ক'লৈ যাব লগা হয়। এয়া নাকত সোমোৱাই নিছে, ইচ পাইছে দেই মজাটো। এইবাৰ মোৰ পাল পৰিলে, বহি লৈছোঁ, কি কৰিছে নাজানো আৰু দেই। এয়া মোৰ কিন্তু বৰ ভয় লাগিছে। লাহেকৈ দিব, লাহেকৈ দিব। অহ যেনে তেনে সহ্য কৰিছোঁ আৰু ভগৱানৰ নাম লৈ পেলাই। অহ হৈ গ'ল দেখোন সোনকালে, ৰক্ষা। ৰিজাল্টটো ওলাবলৈ 10 মিনিটমান সময় লাগিব আৰু তেতিয়ালৈকে আমি বাহিৰতে ৰ'ব লাগিব। কিবা আহে 10 মিনিট একদম নাযায় নুপুৰা লাগি গৈছে। কালি ডক্টৰক দেখাই আহিলোগৈ, কালি জানেনে ইমান ভাগৰ লাগিলে মোৰ। আহি পাই গা পা ধুই লোৱাৰ পিছত তাৰপিছত আৰু শুলো ঠিকদৰে। শুই উঠাৰ পিছতে আকৌ ভাত পানী কাম কিবা ইটো সিটো কাম থাকিলে, গতিকে মোৰ ব্লগটো কণ্টিনিউ কৰিম বুলি ভাবিছিলোঁ যদি কৰা নহ'ল। কিন্তু আপোনালোকৰ লগত মোৰ কিছুমান কথা শ্বেয়াৰ কৰিব লগা আছিলে আৰু মই ভাবিলোঁ শ্বেয়াৰ কৰাটো ভাল। হয়তো যিসকল বন্ধু বান্ধৱী নগাঁও মৰিগাঁও আছে তেওঁলোকে কিছু হ'লেও অলপ তথ্য পাব, কাৰণ মেটাৰনিটি ছাবজেক্টটোৱে হ'ল তেনেকুৱা যে আমি বহুত ভাবি চিন্তি প্ৰতিটো খোজতে আগবাঢ়িব লগা হয়। সেইকাৰণে এইখিনি কথা জনাওঁ বুলি আপোনালোকৰ মাজলৈ আহিলোঁ। তাৰপিছত মই যিখন হস্পিটেলত গৈছিলোঁ, হস্পিটেলখনৰ নামটো মই ক'লোৱেই, নগাঁও নাৰ্ছিং হোম এণ্ড মেটাৰনিটি হস্পিটেল হয়। আমি আচলতে 10টাত গৈ তাৰ পালোঁ। তাৰপিছত ক'ভিড টেষ্ট কৰোঁতে 10:30 বাজিলে। তাৰপিছত 10:30 পৰা আমি কমচে কম 1টামান বজালে ডক্টৰৰ কাৰণে ৱেইট কৰিছোঁ। 1 বজাত ডক্টৰক দেখালোঁ। তাৰ আল্ট্ৰাচাউণ্ডটো তেওঁৰ ৰুমতে আছিলে, গতিকে আমাৰ সুবিধা হ'ল বাৰু। দুবাৰ আল্ট্ৰাচাউণ্ডৰ কাৰণে লাইন ধৰিব লগা নহয়। আল্ট্ৰাচাউণ্ডটো কৰাই তাৰ ৰিপৰ্ট লওঁতে আকৌ 1 ঘণ্টামান সময় গ'ল, 2:30 মানেই হ'ল। তাৰপিছত ঘৰ আহি পাওঁতে আকৌ 4টামান বাজিলে। ভাইটিয়ে থৈ আকৌ গুচি গ'লগৈ সি ঘৰলৈ। প্ৰথমে মই হস্পিটেলখনৰ মেইন যিজন ডক্টৰ হয় চাওঁচৰীয়া ছাৰ, প্ৰথম মই তেওঁকে দেখাইছিলোঁ। কিন্তু তেখেতৰ অলপ এজ হোৱাৰ কাৰণে আৰু যিহেতু ক'ভিডৰ কাৰণে অলপ প্ৰব্লেম চলি আছে, গতিকে তেখেত বহা নাই চেম্বাৰত। তেখেতক নাপায় মই অনিকুমা বৰুৱা ছাৰক মই দেখালোঁ। বহুত ভিৰ হয় জানেনে, মই 10:30 গৈ পাইছোঁ, মানে ক'ভিড টেষ্ট কৰাৰ পিছত মোৰ 10:30 হৈছিলে আৰু তেতিয়া মোৰ ছিৰিয়েল নাম্বাৰ আছিলে 90। তেওঁলোকে ফোনতো ৰেজিষ্ট্ৰেশ্যন নকৰে, কিন্তু মই গৈ পাই পেলাই 90 নম্বৰতে এণ্ট্ৰি কৰালোঁ। দেখাওঁতে 1 বাজিলেগৈ। কিন্তু এটা ভাল কথা এইটোৱে হ'ল যে তেখেতৰ ৰুমতে ছ'ন'গ্ৰাফিটো আছে আৰু ছ'ন'গ্ৰাফি তেখেতে নিজেই কৰে, আল্ট্ৰাচাউণ্ডটো কয়। আৰু মোৰ যিহেতু 6 মান্থ কমপ্লিট হৈ গ'ল, গতিকে মোক এটা আল্ট্ৰাচাউণ্ড কৰাব দিলে। কিন্তু এবাৰতে হৈ গ'ল, ভিৰো হৈছে যথেষ্টখিনি। কিন্তু ক'ভিড টেষ্ট কৰোৱাৰ কাৰণে যেনিবা অকণমান ভয়টো কমি থাকিলে। প্ৰত্যেকগৰাকী পেচেণ্টেই হওক বা এটেণ্ডেঞ্চেই হওক, যদি ক'ভিডৰ সোমায় তেতিয়াহ'লে এটেণ্ডেঞ্চকো ক'ভিড টেষ্ট কৰাইছে। নহ'লে এটেণ্ডেঞ্চে ক'ভিড টেষ্ট কৰোৱাটো কম্পালচৰি নহয় বাৰু, অনলি ফৰ পেচেণ্টহে এইটো কম্পালচৰি হয়।
নগাঁৱৰ যিমানকেইখন হস্পিটেল আছে মেটাৰনিটিৰ কাৰণে তাতকৈ অলপ কষ্টটো কম হয় আৰু টেষ্টবিলাকৰ দামো বহুত কম হয়। মই প্ৰথম টেষ্ট কৰোঁতেও বহুত কম খৰচতে হৈছিলে আৰু ছেকেণ্ডত যিটো মই আল্ট্ৰাচাউণ্ড কৰিলোঁ সেইটো অনলি 700 rupees ল'লে, কিন্তু বেলেগত কৰিলেতো 900 বা 1000 তেনেকৈ লয়। মানে কি জানেনে, প্ৰত্যেকটো টেষ্টতে আপুনি অকণমান হ'লেও ডিছকাউণ্ট পায়। আৰু তাৰ বাহিৰে হস্পিটেলখন বহুত চাফা, মই থকাৰ অৱস্থাতে ৰাতিপুৱা গৈ পাওঁতে এবাৰ চাফ কৰিছে, তাৰপিছত অহাৰ আগত মই আকৌ এবাৰ দেখি আছোঁ যে চাফা কৰি আছে। আজিকালি কি হয় জানে, মানুহবিলাকৰ ব্যস্ততা বাঢ়িছে দেই, প্ৰত্যেকৰে নহ'ব পাৰে বাৰু কিছুমান ক্ষেত্ৰত, মানে মই দেখিবলৈ পাওঁ। আৰু যিহেতু ফেমিলিবিলাক সৰু সৰু হৈ গৈছে আৰু ব্যস্ততা বঢ়াৰ লগে লগে মানে হস্পিটেলত যিহেতু মেটাৰনিটিৰ ক্ষেত্ৰত মিনিমাম 3 days থাকিব লগা হয়, মানুহ ৰখিবলৈ আচলতে পোৱা নাযায়। কিন্তু তেনে ক্ষেত্ৰত মানে এইখন হস্পিটেলখনত চবৰে সুবিধা আছে, আপোনালোকে ফিজ এটা দিব লাগিব খালি এক্সট্ৰা, বাচ্চা কাপোৰ ধোৱাৰ পৰা আদি কৰি, আৰু আপোনালোকৰ যদি কিবা কাপোৰ কানি ধুব লগা থাকে বা অন্য কি যিমান মানে হেল্প দৰকাৰ, আপোনালোকে প্ৰত্যেকৰ কাৰণে মানুহ পাব, খালি অলপ পে'মেণ্ট দিব লাগিব। কিন্তু আজিৰ দিনত সেইখিনি সুবিধা পোৱাও ডাঙৰ কথা। আৰু প্ৰথম যেতিয়া মাক দেউতা হোৱা যায় বা কোনো আগৰ অভিজ্ঞতা নাথাকে, কিন্তু আনৰ মানে সহায় লৈ পেলাই সেইখিনি কাম কৰি আহিব পৰাটো বহুত ডাঙৰ কথা। আৰু সেইখিনি সুবিধা আচলতে নগাঁৱৰ সেইখন হস্পিটেলতে আছে আৰু মই বহুতখিনি ভালেই পালোঁ দেই, ছাৰো বহুত ভাল হয়। আৰু চবতকৈ ডাঙৰ কথা কি জানে, আমি এনেই বেলেগ ডক্টৰে কি হয় পেটটো চুই কৰিবলৈ বেবিটো মুভমেণ্ট আছে বা ঠিকে আছে তেনেকৈ ফিল কৰে, কিন্তু তেনেকৈ চেকআপ কৰে। কিন্তু ছাৰৰ তাত চনোগ্ৰাফি থকাৰ কাৰণে প্ৰথম প্ৰথম ছাৰে মোৰ তাতে চাইছে মেচিনটো দিয়ে, গতিকে সেইবাৰ এবাৰ চালে, আকৌ এবাৰ আল্ট্ৰাচাউণ্ড কৰিলে দুবাৰে চোৱা হ'ল বাৰু। মই ইয়াৰ আগত যিজন ছাৰক দেখাইছিলোঁ তেখেতে মানে বেবিটো চেক কৰি মানে চাই পেলাই চুই পেলাই তেখেতে বেবিটো ঠিক আছেনে নাই সেইখিনি কথা গম পায়। কিন্তু মই অনিল বৰুৱা ছাৰৰ ঠাইত দেখাওঁতে তেখেতৰ ৰুমতে যিহেতু চনোগ্ৰাফি মেচিনটো আছে, গতিকে প্ৰথমবাৰতে তেওঁ সেই মেচিনটোৱেদিয়ে চাইছে, গতিকে হাতেৰে চোৱাতকৈ মই ভাবোঁ মেচিনত হয়তো বেছি পাৰফেক্টলি আৰু ইমেজটো যিহেতু দেখা পোৱা যায় ভিডিঅ' আকাৰে, গতিকে সেইটো বেছি সুবিধা হয়। প্ৰথমবাৰ লগ পাইছিলোঁ ছাৰক, কিন্তু ছাৰ যথেষ্ট ধেমেলীয়া হয়, মই ভাবিছিলোঁ মানুহজন দেখিলে অলপ খঙাল খঙাল বা মুদি মুদি লাগে, কিন্তু আচলতে তেনেকুৱা একো নহয়, খুব ফ্ৰেণ্ডলি হয়, খুব ধুনীয়াকৈ যিবিলাক প্ৰশ্ন সোধা যায় ছাৰে বহুত ধৈৰ্য সহকাৰে শুনি ধুনীয়াকৈ উত্তৰ দিয়ে। আৰু ভালো লাগিল ছাৰৰ লগত খুহুতীয়া কথা কিছুমান কয়। আপোনালোকে দেখাব পাৰে তাতে, আৰু বেলেগ বেলেগ ডক্টৰ আছে, বহুত ভাল হয় প্ৰত্যেকজনে, মানে প্ৰত্যেকজন ডক্টৰে অভিজ্ঞ হয়। আৰু কোনো মই তেনেকুৱা বেয়া আজিলৈ পোৱা নাই, কাৰণ মোৰ ফেমিলিয়ে হওক মোৰ ফ্ৰেণ্ডছে হওক বহুত কেইগৰাকীয়ে তাতে ডেলিভাৰী কৰিছে। আপোনালোকে যাব পাৰে এবাৰ, গৈ নিজেই গ'লেই গম পাব কথাবিলাক, ডক্টৰৰ লগত কথা পাতিলে গম পাব, যথেষ্ট হেল্পফুল হয়। যিহেতু প্ৰথমবাৰ মাক হ'লে বেছি সাৱধানতা ল'ব লগা হয়, গতিকে আপোনালোকে ভাবি চাব যাব পাৰে তালৈ বা বেলেগতো হস্পিটেল আছে, আপুনি ক'ত যায় নিজৰ কথা। কিন্তু মই মোৰ এক্সপিৰিয়েঞ্চখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। বন্ধু বান্ধৱীসকল, পুনৰ লগ পাম আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে, তেতিয়ালৈকে।